নমস্কাৰ মই ঋতুস্মিন শৰ্মা এই মুহূৰ্তত যুদ্ধৰ এক ডাঙৰ খবৰ দিবলৈ চেষ্টা কৰিছোঁ কিয়নো আমেৰিকাক ধ্বংস কৰি দিয়াৰ ভাবুকি দিছে উত্তৰ কোৰিয়াই উত্তৰ কোৰিয়াৰ সৰ্বাধিনায়ক কিম জং-উনে কৈছে মই ইচ্ছা কৰিলে আমেৰিকাক ধ্বংস কৰি দিব পাৰোঁ আৰু বিশেষ অস্ত্ৰ তৈয়াৰ কৰিছে কিম জং উঙে সেই অস্ত্ৰৰ যিটো দৈৰ্ঘ্য সেই দৈৰ্ঘ্য হৈছে 13,000 কিলোমিটাৰ আপুনি জানি আচৰিত হ'ব যে এইখন নৰ্থ কোৰিয়াৰ হাতত ইমান বিশাল পৰিমাণৰ অস্ত্ৰ ভাণ্ডাৰ আছে যে বহুকেইখন দেশ নিমিকতে ইচ্ছা কৰিলে শেষ কৰি দিব পাৰে বিশেষকৈ ছাউথ কোৰিয়া আৰু আমেৰিকাৰ এতিয়া নৰ্থ কোৰিয়াৰ লক্ষ্যত আছে প্ৰথমে আপোনালোকক আমি জনাব বিচাৰিছোঁ যে আজিৰ তাৰিখত নৰ্থ কোৰিয়াৰ শক্তি কিমান আপোনালোকে জানি আচৰিত হ'ব যে আজি পৰ্যন্ত 6টাকৈ পৰমাণু পৰীক্ষা সম্পন্ন কৰিছে নৰ্থ কোৰিয়াই 6টাকৈ পৰমাণু পৰীক্ষা সম্পন্ন কৰিছে আৰু আমেৰিকাৰ বাধা সত্ত্বেও এই 6বাৰকৈ সফল পৰীক্ষণ কৰিছে তেওঁলোকে পৰমাণু অস্ত্ৰ এই সৰু দেশ কিন্তু বিপদজনক দেশখনৰ হাতত 30-40টা বিধ্বংসী পৰমাণু অস্ত্ৰ আছে এখন দেশ ধ্বংস কৰিবলৈ মাত্ৰ এটাহে আপোনাৰ পৰমাণু অস্ত্ৰ লাগে কিন্তু এইখন দেশৰ হাতত প্ৰায় 40টাকৈ পৰমাণু অস্ত্ৰ আছে আমেৰিকা ধ্বংস কৰিবলৈ তেওঁলোকে বিশেষভাৱে নিৰ্মাণ কৰিছে 7টাকৈ মিছাইল এই 7টা মিছাইল কি কি এই 7টা মিছাইলৰ কথা শুনিলেও আপুনি আচৰিত হ'ব প্ৰতিটো মিছাইলৰ ৰেঞ্জ হৈছে 13,000 কিলোমিটাৰ অৰ্থাৎ নিমিষতে সেই দেশখনৰ পৰা আমেৰিকাক তেওঁলোকে আঘাত সানিব পাৰে কিম জং উঙে আৰু এই মিছাইলকেইটাৰ এটা মিছাইলৰ শক্তি কিমান আপুনি জানেনে হিৰোশিমা আৰু নাগাছাকিত যি পৰমাণু বোমা আমেৰিকাই নিক্ষেপ কৰিছিল তাতকৈ ছগুণ শক্তিশালী সৰু দেশ অথচ বিপদজনক দেশ 12,00,000 সৈন্য আছে কিম জং উঙৰ আৰু এই 12,00,000 সৈন্যক অতি নিখুঁতভাৱে প্ৰশিক্ষণ দিয়া হয় বিশেষভাৱে প্ৰশিক্ষণত সহায় কৰে চীনে লগত আছে ৰাছিয়া এক কথাত ক'বলৈ গ'লে ৰাছিয়া আৰু চীনৰ আঙুলিৰ ঠাৰত আছে এইখন বিপদজনক দেশে যুঁজাৰু বিমানৰ ক্ষেত্ৰত যথেষ্ট শক্তিশালী 946 যুঁজাৰু বিমান আছে কিম জং উঙৰ হাতত আৰু এই যুঁজাৰু বিমানেৰে তেওঁ ছাউথ কোৰিয়া আৰু জাপানক প্ৰতি মুহূৰ্ততে ভাবুকি দি থাকে 205খনকৈ এটেক হেলিকপ্টাৰ আছে আৰু বিশেষভাৱে এই এটেক হেলিকপ্টাৰসমূহ লাভ কৰে চীন আৰু ৰাছিয়াৰ পৰা 5,891খনকৈ তেওঁলোকৰ শক্তিশালী টেংক আছে ভাৰততকৈ অধিক টেংক আছে এইখন দেশৰ হাতত AFP কিমান আছে জানেনে 9,500 AFP আছে হয়তো সেই দেশখনত জনসাধাৰণক খাবলৈ নাই কিন্তু অস্ত্ৰ শস্ত্ৰ বিপুল পৰিমাণৰ আছে সেই দেশখনত আৰ্টিলাৰী আছে 900 কেৱল আৰ্টিলাৰীয়ে নহয় যুদ্ধৰ অন্যতম অস্ত্ৰ এই যুদ্ধত আমি ইউক্ৰেইন যুদ্ধত দেখিছোঁ সেয়া হৈছে ৰকেট প্ৰজেক্ট ৰকেট প্ৰজেক্টৰ কিমান আছে আপুনি জানে আমি আৰ্টিলাৰী হিচাপ দিলোঁ ইয়াৰ পিছতে আমি ৰকেট প্ৰজেক্টৰ হিচাপ আপোনালোকক দিবলৈ চেষ্টা কৰোঁ প্ৰায় 15,000 ৰকেট প্ৰজেক্টৰ আছে কিম জং উঙৰ হাতত কিম জং উঙৰ অন্যতম আন এক শক্তিশালী অস্ত্ৰ হৈছে 35খনকৈ ছাবমেৰিন আৰু ইয়াৰে অধিকাংশ ছাবমেৰিনে নিউক্লিয়াৰ ৱাৰহেড বা পৰমাণু অস্ত্ৰ কঢ়িয়াই লৈ যাব পাৰে ভাৰতৰ হাতত আছে মাত্ৰ 17খন ছাবমেৰিন কিন্তু এইখন দেশৰ হাতত আছে 35খনকৈ ছাবমেৰিন যুদ্ধ জাহাজৰ ক্ষেত্ৰতে যথেষ্ট শক্তিশালী 492খন যুদ্ধৰ জাহাজ আছে কিম জং উঙৰ হাতত এই বিশাল অস্ত্ৰ ভাণ্ডাৰ লৈ কিম জং উঙে এই যুদ্ধখনত যেন এতিয়া নামি পৰিব খুজিছে কিম জং উং এই যুদ্ধখনত নামি পৰা মানেই বিশ্বযুদ্ধ প্ৰায় নিশ্চিত আৰু প্ৰতিবাৰে তেওঁ আমেৰিকাৰ ভাবুকি দিছে আৰু এইবাৰ ভাবুকি দি কৈছে যে আমেৰিকাক ধ্বংস কৰিবলৈ মোৰ বাওঁ হাতত আছে